নমস্কাৰ বন্ধুসকল, মই পুনৰ আহিছোঁ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত। আৰু শেহতীয়াকৈ হ'লেও সকলো অসমবাসী ৰাইজক মোৰ ফালৰ পৰা ভোগালী বিহু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি ভিডিঅ'টো মই ভাবিছোঁ এটা স্মাৰ্ট ৱাচটোৰ ওপৰত মই বনাম। মই এইটো কালি আহি পালে মোৰ অৰ্ডাৰ কৰিছিলোঁ, 15 তাৰিখতে অৰ্ডাৰ কৰিছিলোঁ, মই 20 তাৰিখৰ দিনা আহি পালেহি। তো এই ঘড়ীটোৰ ফেচিলিটি বহুত আছে, ইয়াৰ ফেচিলিটিখিনি মই ইমান কৈ নাথাকোঁ। ইয়াৰ মানে কলিং, আউট গয়িং, ইনকামিং গোটেইখিনি আপোনালোকে ইয়াত কৰিব পাৰিব ধুনীয়াকৈ। তাৰ বিষয়ে ইমান মই কৈ নাথাকোঁ ইয়াৰ। কিন্তু মই কালি হঠাৎ এই ঘড়ীটো লৈ পিনে বা মই ঘড়ীটোত ইউজ কৰি মই কালি কি প্ৰব্লেম পৰিছিলোঁ, সেই প্ৰব্লেমখিনি মই আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ। যদি আপোনালোকে ভৱিষ্যত ভাবি আছে স্মাৰ্ট ৱাচ এটা ল'ম বুলি, আৰু এই ভিডিঅ'টো চোৱা আপোনালোকে মই ইম্পৰ্টেণ্ট বুলি মই ভাবোঁ, যাতে মোৰ কালি যিটো প্ৰব্লেম পৰিছিলোঁ, যাতে সেইটো প্ৰব্লেমত আপোনালোকে নপৰে। প্ৰব্লেমটো আছিলে এইটো আপোনালোকে নিজ চকুৰে দেখিলে। এতিয়া মই ভাবিছিলোঁ মোৰ ঘড়ীটো এইটো প্ৰব্লেম দিছে আৰু এইটো মই এক্সেঞ্জ কৰিম। তো এক্সেঞ্জ কৰিবলৈ মই কুৰিয়াৰ ল'ৰাজনক ফোনো কৰিছিলোঁ যে দাদা, মোৰ ঘড়ীটো এইটো কাৰেণ্ট মাৰিছে, বডিত টাচ হৈ পিনে কাৰেণ্ট মাৰিছে, মই কি কৰিম এতিয়া, ইয়াক মই এক্সেঞ্জ কৰি দিম। তেতিয়া তেওঁ কৈছে ঠিক আছে, কাৰেণ্ট মাৰিছে যদি এইটো ভয় লগা বিষয় এটা ন, আপুনি এক্সেঞ্জ কৰি দিয়ক বুলি ক'লে। ঠিক আছে, মই এক্সেঞ্জ কৰি দিম বুলি ভাবিলোঁ। তাৰপিছত মই আকৌ চিন্তা কৰিলোঁ, যিহেতু আমি ভাইটিৰ পৰা লৈছিলে ঘড়ীটো, তাকো মই ফোন কৰি মাতিলোঁ, তই আচোন ঘড়ীটো এবাৰ চেক কৰি চাওঁ। তাতো ছেম মানে একেই প্ৰব্লেম পাইছোঁ, তাতোতো কাৰেণ্ট মাৰিছে। আৰু মোৰ চাৰ্জাৰডাল প্ৰব্লেম বুলি ভাবি মই আকৌ তাৰ চাৰ্জাৰডাল লৈ আহিব দিছিলোঁ, সি চাৰ্জাৰডাল লৈ আহিছে। দুটা চাৰ্জাৰ এক্সেঞ্জ কৰি পিনে চাইছোঁ মানে ছেম প্ৰব্লেম, মানে বডিটোত অলপ হ'লেও কাৰেণ্ট মাৰি থাকে। কিন্তু মোৰ ঘড়ীটোত কিন্তু বেছিকৈ মাৰি দিছিলে কাৰেণ্টটো, অলপ নহয়, মোৰটো বহুত বেছি মাৰিছিলে। তো সেইকাৰণে মই চক খাই হাতৰ পৰা তাৰমানে মোৰ ঘড়ীটো পৰি গৈছিলে, মানে ৱাৰডালত লাগি ধৰিছিলে। তো চম্বুক টাইপৰহে জাষ্ট আকৌ লাগি থাকে। তো মই হাতৰ পৰা এৰি দিলোঁ, যেতিয়া তাৰমানে ঘড়ীটো অকণমান ৱেট আছে যে, তাৰপৰা পৰি গ'ল তলত, পৰি মানে মাটিত পৰিব নিদিলোঁ, মই কেচ ধৰিলোঁ। তো সেইকাৰণে মই এক্সেঞ্জ নকৰিলোঁ আৰু। আৰু এইটো প্ৰব্লেম অকল মোৰে দিছে নে আপোনালোকৰো দিছে, আপোনালোকে প্লিজ চেক কৰি এবাৰ চাব। আৰু কেতিয়াবা এইটো অলপ সাৱধান হ'ব, যাতে চাৰ্জাৰ লগাই থৈ দিয়া টাইমটোত আপোনালোকে ঘড়ীটো যাতে হাতেৰে নুচুৱে। টেষ্ট তাৰ লৈ পিনে আপোনালোকে টেষ্ট কৰিব পাৰিব, মই যেনেকৈ টেষ্ট কৰিছিলোঁ। মই নাজানি আচলতে মই সেইটো কৰিব গৈছিলোঁ, কিন্তু এক্সপেৰিয়েঞ্চ এটা হৈ গ'ল। তো মই ভাবিলোঁ সেই এক্সপেৰিয়েঞ্চটো আপোনালোকক মই কৈ দিওঁ, যাতে আপোনালোক অলপ ঠিকে থাকক। আৰু এইটো দিনত হোৱা কাৰণে পোহৰটো অলপ কমকৈ আহিছে টেষ্টাৰত, এইটো মই ৰাতি আকৌ চেক কৰিছিলোঁ। এতিয়া ৰাতি যিটো মই টেষ্ট কৰিছিলোঁ সেইটো আপোনালোকে চাই। আজিলে ভিডিঅ'টো এইটোৱে আছিলে। মই নাজানো কিমান কেনেকৈ মই কি বুজাই দিব পাৰিলোঁ। আৰু ঘড়ীটোৰ ওপৰত মানে ক'ব লগা বহুত কথা আছিলে, কিন্তু ইমানখিনি মই ডিটেইলছ নাজানো কাৰণে মই কোৱা নাই। কিন্তু এইটো ভাল এটা ঘড়ী, ইয়াৰ মানে বহুত ফেচিলিটি আছে, আপোনালোকে ল'ব পাৰিব। এতিয়া দামটো খুব কমি আছে, আপোনালোকৰ 1500-2000 টকাৰ ভিতৰত আপোনালোকে পাই যাব, আপোনালোকে ফ্লিপকাৰ্টত পাই যাব। ইয়াৰ কিন্তু ইয়াৰ অৰিজিনেল দাম আপোনালোকৰ 4000-5000 টকা ল'ব। বহুত ধুনীয়া এটা ফেচিলিটি ঘড়ী হয়। কিন্তু জাষ্ট আপোনালোকে এটা কথা মন কৰিব, যাতে চাৰ্জত লগাই থৈ দিয়া টাইমটোত আপোনালোকে খালী হাতে ঘড়ীটো নুচুৱে, আৰু সৰু সৰু ল'ৰা ছোৱালীৰ পৰা অলপ দূৰত ৰাখিব ঘড়ীটো। তো আশা কৰিলোঁ ভিডিঅ'টো অলপ হ'লেও চাই ভাল লাগিলে, প্লিজ লাইক এটা কৰিব, কমেণ্ট এটা কৰিব। যদি ভিডিঅ'টো ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে মই আগত আহিব লগা ভিডিঅ' আপোনালোকে খুব সোনকালে পাই যায়। তো বাই বাই।